লংকার বামুনগাঁত নিশা অঘটন। অকলশরীয়া মাক জীয়েকক বলৎকাৰৰ চেষ্টা চলালে আক্রমণ করে দুষ্কৃতিকারীয়ে। লংকার সমীপবর্তী বামুনগাঁত বিশ্ব শনিকৰ পূজার দিনটোতেই নিশা সংঘটিত এক ঘটনায় চাঞ্চল্যৰ সৃষ্টি করেছে। গাঁওখনৰে অকলশরিয়াকৈ থকা এগৰাকী অসহায় মহিলা আর তেওঁৰ ছোৱালীজনীক নিশা কোনো দুর্বৃত্তই চোকা অস্ত্রে আক্রমণ করে গুরুতরভাবে আহত করলে। নিশা 12:30 বজাত সংঘটিত ঘটনাটোত দুর্বৃত্তর দলটোৱে ঘৰৰ দুয়ার ভাঙি প্রবেশ করার লগতে কারেন্টর সংযোগ বিচ্ছিন্ন করে দিলে। ইয়ার পাছতেই দুর্বৃত্তর দলটোৱে মহিলাগৰাকীৰ ছোৱালীজনীক অসদুদ্দেশ্য চরিতার্থ করব বিচাৰিলে। এই কার্যত মহিলাগৰাকীয়ে বাধা প্রদান করাত মহিলাগৰাকীক দলটোৱে চোকাস্ত্রে আক্রমণ করে মূর আর হাতত আঘাত করলে। ইপিনে ছোৱালীজনীৰ চিঁয়ৰ বাখৰত চুবুরিয়া লোক আগবাঢ়ি অহাত দুর্বৃত্তর দলটোৱে পলায়ন করলে। ইতিমধ্যে ঘটনার সংক্রান্তত মহিলাগৰাকীয়ে উদালি আরক্ষী পহরা চকীত এক এজাহার দাখিল করেছে। মানে খুব চিঞৰ বাখৰ কৰিছে আৰু মাক জীয়েকে খুব চিঞৰ বাখৰ কৰিছে। চিঞৰ বাখৰ শুনি আমি আহিছো, আহিব পৰা নাই ভয়ত, মানে অকণমান আঁতৰত আছো চিঞৰ বাখৰ কৰাৰ কাৰণে। তাৰপিছত যেতিয়া দেখিছোঁ ৰাইজক মাতিছোঁ, মানে মানুহক সহায় লৈছোঁ আমি। আমিও মানুহ বেছি নহয়, মাইকী মানুহ তিনিজনী আৰু মতা মানুহ দুটা মাত্ৰ। তাৰপিছত যেতিয়া আমি মানে বেলেগ মানুহক চিঞৰ বাখৰ কৰি মাতিছোঁ, মানুহবিলাকে আহিব ধৰিছে। তেনেকুৱাত তেতিয়া আমি মানে অলপ আগবাঢ়ি আহিছোঁ। আহি পেলাই আমি কৈছোঁ যে তহঁতে ভয় নকৰিবি, আমি গৈ আছোঁ। এনেকৈ চিঞৰ বাখৰ কৰা শুনি এই ছোৱালীজনীয়ে আমাক মানে গম পাই পেলাই দৌৰি গৈছেগৈ আমাৰ ওচৰলৈ। তেতিয়া গৈ দেখিছোঁ তাই মানে অকণমান মানে হেৰি কৰিব ধৰিছে, তাইক ধৰ্ষণ কৰিব ধৰিছিলে, কৰিব নোৱাৰিলে জোৰবস্তি কৰি ওলাই গ'ল। আহি দেখিছোঁ মাকজনী মানে একদম অৱস্থা নাই, মাকে মানে মাথাত মানে বাৰি দিছে, দা দি ডেগাৰ দি মাৰিছে, মাৰোঁতে মানে ফাটি পেলাই তেজ ওলাই গৈছেগৈ আৰু হাতত মাৰিছে। তাৰপাছতে ছোৱালীজনীকো বাৰি দিছে এনেকুৱাত, আকৌ ডিঙিত ডেগাৰ দি পেলাই শিকিছে, ভিতৰত মানে দেখিছোঁ গোটেই তেজ ৰাঙলি। তাৰপাছত আমি অহা আগমুহূৰ্তত কিন্তু এইখিনিৰে মানে আমাৰ এই মণি বুলি কোৱা ভাইটিটোৱে আহি পেলাই চিঞৰ বাখৰ কৰি শুনা দেখি তেওঁ আহিছে আগবাঢ়ি। আহি পেলাই দেখিছে মানে একো ডকাইত মাৰ চোৰটো একো দেখা নাই, মানে তেওঁ এই মাকে আৰু জীয়েককে দেখিছে। দেখি পেলাই আমি আহি পেলাই পোৱাৰ লগে লগে বেলেগ মানুহ আহিলে, ৰাইজ ভৰ্তি হৈ গ'ল। তাৰপিছত পুলিচৰ সহায় ল'লোঁ। পুলিচ আহি পেলাই গোটেইখিনি চাই কৰি চিনি গৈছে, কাৰেণ্ট চাৰেণ্ট মানে কাটি থৈ গৈছে। দুজন আহিছে বুলি কৈছে এওঁ। টকা পইচাৰ লোভৰ কথা নহয়, তেওঁলোকে বেয়া উদ্দেশ্যলৈ আহিছে, কাৰণ জানে এওঁলোকৰ ঘৰত একো টকা পইচা নাই আৰু অসৎ উদ্দেশ্য কৰিবৰ কাৰণে ইয়াতে টানা টানি কৰি থাকোঁতে ছোৱালীজনী মানে কিবা কাৰণত সাৰি পেলাই যাব পাৰিছে। আৰু ছোৱালীজনী যোৱাৰ কাৰণে মাকক এৰি দিব পৰা এৰি দিছে, মানে ভয়ত যে আহি পাইছে নেকি মানুহ, ছোৱালীজনী যিহেতু চিঞৰ বাখৰ লগাই গৈছে। বেৰতো তেজ চিকটি পৰিছে, আকৌ হেৰি চাৰ্জাৰ লাইট এটা আছিলে, তাৰমানে কাৰেণ্টটো কাটিয়ে দিলে হুলস্থুল শুনি মাকহঁতে মানে চাৰ্জাৰ লাইটটো লগাই লৈছে। চাৰ্জাৰ লাইটটো সিহঁতৰ হাতৰ পৰা কাঢ়ি লৈ পেলাই ভাঙিছে আৰু মোবাইলটো কাঢ়ি নি পেলাই দলিয়াই দিছে, দি পেলাই মানে সিহঁতকো উপদস্থ কৰিছে। ৰাতি 12:30 বজাতে এখেতৰ মানে খুৰীজনে চিঞৰি চিঞৰি মানে গৈ আছিলে ইফালে, তেতিয়া আমাৰ মা চিঞৰিলে হেৰি উট হেৰি হ'ল, সুমনহঁতৰ ঘৰত কি হ'ল, এখেতৰ মা চিঞৰি আছে, কোনোবাই মাৰি আছে নেকি। তেতিয়া মই মোৰ ঘৰৰ পিছফালে, মোৰতো ঘৰ ওচৰতে, পিছফালৰ খিৰিকীখন খুলি দেখিলোঁ মানে খুৰীজন দৌৰি আমাৰ ঘৰৰ ফালে গৈ আছে। তেতিয়া মই খিৰিকীৰ পৰা দৌৰি গৈ দৰ্জাখন খুলি আগফালে দি ওলাইছোঁ, ওলাই এওঁক ধৰি লৈছোঁ, ধৰি সুধিছোঁ কি হ'ল। এওঁ ক'লে মোৰ মানে মাৰি অৱস্থা নাই। তেতিয়া মই পটককৈ হাতত দাও এখন লৈ ইয়ালৈ আহিলোঁ। মোৰ দেউতাও পিছে পিছে আহিছে, আকৌ খুৰীজনো পিছে পিছে আহিছে। আহিতো ঘৰখন দেখিলোঁ একদম ৰক্তাক্ত হৈ পৰি আছে, ঘৰখন গোটেই ৰঙা মানে তেজে ৰঙা ৰঙা হয়। চোকা অস্ত্ৰ শুনিছোঁ, এখেতে কৈছে হাতত ডেগাৰ দুখন আৰু লাঠি এডাল। লংকাৰ পৰা কৃষ্ণ হাজৰিকাৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।